কি কৈছ অ তই বাদাম খাইছ খালি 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 তই এখন কি কৈছ তই ঐ কি কৈছ কি তই এখন অ এজনীয়ে গোটেই বাদামখন কোমলীয়া হৈ আছিলে খান্দি এখন খাচটাং কৰিলো ঐ এজনীয়ে খালে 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 কঠীয়া পেলাব লাগিব নহয় অ সেইষা কথা সেইটো কথা আকৌ কোৰ মাৰিব লৈছে আচলতে তাহোন তাই কঠীয়া পেলাব হ'ল আকৌ আমাৰ ৰাইজসকল পাহৰি গৈছিলোঁ নহয় খেতি আহিলে নহয় বৰ্তমান খেতি পথাৰ দিন আহিলে আমাৰ মানে কঠীয়া পেলাবলৈ বেলেগ জেগা মানে সুবিধা নহয় পানী চানীৰ কাৰণে সেইকাৰণে কি কওঁ এই শাকনি বাৰীখনতে আমি কঠীয়া চঠীয়া পেলাওঁ আকৌ এইবিলাক বাদাম খান্দিবলৈ হোৱা নাছিলে চাওকচোন উপায় নাই আৰু কি কৰিব চব খান্দি উঘালি চব লদিয়ালে খাচকাং কৰিলে তাৰমানে এইখন এতিয়া কথেতলি উলিয়াইছে আৰু কঠেতলী নলিয়ালেও আমাৰ এতিয়া উপায় নাই কাৰণ খেতিপথাৰৰ দিন খেতিকণ যদি অকণমান খেতি কৰোঁ বাকীখিনি কৰিবই নোৱাৰোঁ একদম হেৰি ডাঠ ঘাহনিয়ে ডাঠ হৈ পৰিছে নকৰি নকৰি ঘৰৰ ওচৰত যিকণ আছে সেইকণেই কৰিব লাগিব কাৰণ নখ খোৱাটো হ'লেও খাবলৈ কাৰণে হয় সেইকাৰণে সময় কামখিনি যদি সময়তে নকৰোঁ আৰু থাকিয়ে যাব নহয় জানো বাৰু বৰ্তমান খেতি ভৰ ছিজন আমাৰ ইয়াত ট্ৰেক্টৰ বাইছে কঠিয়াই পেলাই কঠিয়াই পেলাইছে ভৰ হৈছে আৰু খেতি সেইকাৰণে আমাৰো কি কৰিলে একো আৰু শাক পাচ চাই নাথাকিলে ৰৈ নাথাকিলে আৰু এইবোৰ শাক পাতলে বা কিবা বাদাম চাদামে ৰৈ থাকিলে মানে সেইখিনি খেতি দেৰি হৈ যাবগৈ ভাদ মাহ পাই যাবগৈ আকৌ এইবাৰ পানী বা কৃ বিহু দেখুৱাই টানি চানি এনেও আমাৰ দেৰিকৈ ৰুলে মানে কিছুমান ধান ৰাস্তা মৰি যায়গৈ আধা দূৰত পথাৰ আছে সেইবিলাক ৰাস্তা মৰি যায়গৈ ওচৰতে যিখিনি আছে সেইখিনি ৰাস্তা নমৰে বাৰু আঁতৰত অকণমান আছে সেইখিনি কৰোঁ সেইখিনি একদম ৰাস্তাটো মৰি যায় যদি সময়তে সেইখিনি ৰুই নানো নহয় ট্ৰেক্টৰ চেক্টৰ ভৰাব নোৱাৰোঁ অৱশ্যে বাদাম খেতিটো আপোনালোকে কৰিব দেই আমাৰ এবাৰ অভিজ্ঞতা হ'ল বাদাম খেতিটো হয় কিন্তু অকণমান ওখ ঠাই লাগে পানীটো যাতে চলি যায় মাটিবিলাক যাতে ফৰ ফৰিয়া হয় আমাৰ মাটিবিলাক একদম জেগ জেগ সেইকাৰণে নহ'ল কুমলীয়া হৈ থাকিলে কিছুমান বাদাম দেৰি হ'ল চাগে আৰু লাগিছিল চাগে সময় আৰু এমাহমান চাগে লাগিছিলে নেকি এইবোৰ দেখিছে কিছুমান হ'ল অকণমান বুঢ়া বুঢ়া কিছুমান কিন্তু একদম বেয়াই লাগিলে একদম কুমলীয়া হৈ থাকিলে মানে বাদাম হ'বলৈ নাপালে বাদামৰ বাকলিটো হৈছিলেহে বাহিৰৰ বাকলিটো ভিতৰখন হ'বলৈ বহুত বাকী থাকিলে কমচে কম আৰু চাগে একমাহ ডেৰমাহমান দুমাহমান ৰখা হ'লে সম্পূৰ্ণ হ'লগৈহেঁতেন চাগে আৰু আমাৰ ইয়াতে হ'ব বাদাম হ'ব অকল বিহাৰতে বাদাম ৰুৱে বুলি কথা কোনো কথা নাই অসমতো বাদাম হ'ব বৰ ধুনীয়া বাদাম হ'ব অসমতো কিন্তু অকণমান যদি ওখ ঠাইত দিয়া হয় আৰু পলস চলসো যদি দি দিয়া হয় মাটিটো পলস দি দিলে ফৰফৰীয়া হৈ পৰে বাদামটোৱে যাবলৈ কাৰণে ভাল হয় মানে কোমল পায় সেইকাৰণে পলসটো দিয়া হয় আমাৰ অভিজ্ঞতা হৈছে এতিয়া কাৰণ টান মাটিত দি দিলে মানে বাদামৰ যিটো হোং মাৰে নহয় গা গছৰ পৰা হোং মাৰে সেই হোংটো মানে খান্দিবলৈ দিগদাৰ হয় মানে সেইকাৰণে মানে কি কয় কি হয় পলক চলক এনেকৈ দিয়া ওখ ঠাইত বাদামটো ৰুব লাগে আৰু পাতি যে পানীটো যাতে চলি যায় মানে ৰৈ নাথাকে বাদাম হ'ব কিয় নহ'ব ধুনীয়া হৈছে বাদাম আমাৰ